আকাশখনৰ চাওকচোন কালাৰেই কিমান ধুনীয়া একদম ডাৱৰীয়া কোলা এনেকুৱা বতৰ কৰি থাকে যে একদম মন চন বেয়া হৈ যায় মানে আমাৰ ঘৰৰ ওচৰত ৰেবিট আছে চাওকচোন শহাপহু ইমান মৰম লগা মাইৰাই মানে সদায় আহি পেলাই ঘাঁহ দি থাকে এতিয়া আজি কিটচেন অকণমান চেঞ্জ কৰিছোঁ এইটো আছিলে আগতে এতিয়া এইখন পেপাৰ লগাইছোঁ চ' আমি গ'লোঁ আইকিয়া আৰু আইকিয়াৰ পৰা মাইৰাৰ কাৰণে বহুত দিনৰ পৰা মই ভাবি আছিলোঁ যে এটা বস্তু লওঁ চ' আজি ডিনাৰৰ কাৰণে বনাম ইয়াত চিকেন আৰু চিকেনখিনি জানে মেৰিনেট কৰি থৈ দিছে অলৰেডি কি ধুনীয়া বতৰ আজি ভাল লাগি গৈছে দেই আকাশখনৰ চাওকচোন কালাৰেই কিমান ধুনীয়া হাই এভৰিৱান ৱেলকাম বেক টু মাই চেনেল ইমান ভাল বতৰ আজি মই বোলো মাইনাক নিবলৈ আহিছোঁ মই বোলো ব্লগ ষ্টাৰ্ট কৰোঁ একদম ভাল লাগি গৈছে মনটো কিন্তু ঠাণ্ডা আছে বাৰু মাইনাছতে আছে আজিও ঠাণ্ডা একদম পোহৰ হ'লে সেইটোও ভাল লাগে ন একদম ডাৱৰীয়া কোলা এনেকুৱা বতৰ কৰি থাকে যে একদম মন চন বেয়া হৈ যায় মানে যিমান ফূৰ্তিত আপোনাৰ লাইফটো যিমান ফূৰ্তি নহ'লেও কিয় বতৰ যদি তেনেকুৱা হয় অকণো ফূৰ্তি নালাগে মই এতিয়া আহিছোঁ মাইনাক নিবৰ কাৰণে আজি ভাল বতৰ যিহেতু চকুটো মেলিব পৰা নাই চশমাযোৰ আনিব নহ'লে আৰু মই আজি সোনকালে ওলালোঁ বোলো অকণমান ইমান ধুনীয়া বতৰ দিছে অলপ ৰ'দ চ'দ লগাওঁ গাটোত ন মাইনাহঁতৰ হেৰিলে ওচৰতে আৰু কিন্তু অকণমান বহোঁ নেকি ৰ'দ লৈ নে বহি মেলি যাওঁ তাইক লওঁ তাৰপিছত ঘৰলৈ যাম ঘৰলৈ গৈ আকৌ তাইক খুৱাব ষ্টাৰ্ট ইমান ধুনীয়া লাগিছে আকাশখন একদম পুৰা নীলা আজি বতৰটো ইমান ধুনীয়া মাইনাক লৈ পেলাই মই অকলে আহিছোঁ তাই ফূৰ্তিটো চাচোন ৱাক কৰিব আহিলে তাই বহুত ফূৰ্তি পায় বাবা কাৰ ছানগ্লাছ নিউ ছানগ্লাছ নিউ শ্ল'লি তাই এতিয়া য'তে দেখিব মানে আজি ইমান দিনৰ মূৰত বতৰটো ভাল হৈছে মই বোলো নাই এইটো ৰ'দত অকণমান তাইক লৈ আহোঁ ভাল পাব এতিয়া কিতাৰ পৰা আহি পাইছেহে খুৱাই মেলি তাইক লৈ আহিছোঁ অকণমান খোজ কঢ়াবলৈ সেয়াই এৰোপ্লেন আমাৰ ঘৰৰ ওচৰত ৰেবিট আছে চাওকচোন শহাপহু ইমান মৰম লগা মাইৰাই মানে সদায় আহি পেলাই ঘাঁহ দি থাকে এতিয়া ঘাঁহ ছিঙি দিব সিহঁতক আৰু তিনিটা আছে দেখোন মুনু আঙুলি কামুৰি দিব কিন্তু দেই আঙুলি সোমাই নিদিবা কামুৰি দিব আমাক কেনেকৈ দিয়া কামুৰি দিব আজি কিটচেন অকণমান চেঞ্জ কৰিছোঁ এইটো আছিলে আগতে এতিয়া এইখন পেপাৰ লগাইছোঁ কণ্টেক্ট পেপাৰ আৰু এই গোটেইখিনি এনেকৈ কভাৰ কৰি দিম মানে এইখিনিও ময়েই লগোৱা হয় এইখনৰখন বেয়া হৈ গৈছিলে কাৰণে মই উঠাই দিছিলোঁ কিন্তু ছেফড হৈ থাকে এতিয়া ৰেণ্টেড এপাৰ্টমেণ্টত মানে চব বহুত ক্লিন কৰিব লাগে যে সেইকাৰণে এতিয়া এইটো লগাই আছোঁ আমি দুটাই আকাশৰ সুন্দৰতা হিয়াৰ অনুভৱবোৰ নিজৰ আনন্দতা বৰাজিলৰ বাদুলিত ধাৰাসাৰ বৰষুণ ইউৰোপৰ মাটিত আৰু আকস্মাত আজি একদম কিটচেনত বনাবলৈ ইমান ভাল লাগিছে চবফালে চাফা এনেও বাৰু আগতেও চাফা আছিলে কিন্তু এইটো কালাৰ মই ইমান ভাল নাপাওঁ আগতেও মই এনেকৈ সেইকাৰণে লগাই লৈছিলোঁ কিন্তু লেতেৰা হোৱাৰ কাৰণে উঠাই দিছিলোঁ আৰু এইফালেও লগাই ল'লোঁ একদম পূৰা চাফা লাগিছে চ' আমি গ'লোঁ আইকিয়া আৰু আইকিয়াৰ পৰা আজি এখন ষ্টীলৰ কেৰাহী লৈ আহিছোঁ
আৰু ঢাকনিখন লগতে আছে সেইকাৰণে ভাল মানে IKEA বস্তুবিলাক ঢাকনি লগতে দি দিয়ে আৰু মাইৰাৰ কাৰণে বহুত দিনৰ পৰা মই ভাবি আছিলোঁ যে এটা বস্তু লওঁ এইখন মানে টেবুল আৰু চকী সৰু বাচ্চাবিলাকৰ এইখিনিতে দুখন চকী আছে আৰু এখন টেবুল আছে কি হয় মুনু এইটো কি হয় এতিয়া আচলতে এছেম্বল কৰিব লাগিব জানে কৰিব আৰু এছেম্বল মই অলপ খানাত লাগো আৰু ডিনাৰত লাগো লাহে ধীৰে তাৰপিছত গৰু চাহ বাৰু খায়ে আহিছোঁ তাতে কফি এতিয়া অকণ গৰম পানীকে খাওঁ মাইৰা পানী ৱাটাৰ এনে দুষ্ট হৈছে চ' আমি পানী চানী খাইলোঁ এছেম্বল কৰাৰ পিছত আপোনালোকক দেখুৱাই আছোঁ এছেম্বল কৰিলেতো আমাৰ ৰাণীয়ে আৰু পূৰা দিগদাৰ কৰিব সেইকাৰণে দুটা মানুহ লাগিবই এতিয়া মই কি কৰিছা তুমি কি কৰিছা ইয়াতে বহি থাকিব দিছিলোঁ কি কৰিছা তুমি ইয়াৰ পৰা চাই থাকা দেই কাৰ হয় এয়া টেবুল চেয়াৰ কাৰ হয় কোনে পঢ়িব আজিৰ পৰা পঢ়াহে কথা আৰু পঢ়ে নে তাৰ ওপৰত ডান্স কৰে এজন ডান্স কৰিলে ভাঙিয়ে থাকিব এখন হে মাইৰা হেল্ল' পিপল হেল্ল' বোলে কোন পিপল মাইৰা sit properly yes that one yes oh yay কি হয় এইটো কি হয় আজি তুমিয়ে চেয়াৰ বনাবা নেকি তুমি চেয়াৰ বনাবা মাইৰা গুড দেখিছা না এই তলত নাকে ন চ' আজি ডিনাৰৰ কাৰণে বনাম ইয়াত চিকেন আৰু চিকেনখিনি জানে মেৰিনেট কৰি থৈ দিছে অলৰেডি মই আচলতে বেকহে কৰিম কাৰণ এতিয়া ইমানে ভাগৰ লাগিছে আহি পেলাই ইয়াতে মই এনেকৈ দি দিম চিকেনখিনি বেছিকৈ কটা নাই অলপ ডাঙৰকৈ থাকিলে ভাল লাগে কাৰণে জাষ্ট বেক কৰিম ইয়াতে পিঁয়াজ আৰু হেৰি কাটি দিম ইয়াতে আদা নহৰু হালধি চল্ট আৰু সিমানখিনিয়ে দিছে পেষ্ট বেলেগ নাই আদা নহৰু পেষ্টটোত মানে মই জিৰা গুড়ি ধনিয়া গুড়ি দিয়ে থৈ দিওঁ আৰু সেইটো ঘৰতে বনোৱা থাকে এইখিনিও দি দিম ইয়াতে আলু পিঁয়াজ এনেকৈ কৰি দি দিওঁ তাৰপিছত বেক কৰিব দিম এনেকুৱা ইয়াতে কিনিব পাই ইয়াতে বহুত টাইপৰ ড্ৰাই চিজনিং মানে হেৰিবিলাক আছে লিভছবিলাক আৰু অনিয়নো আছে তো মই এইখিনি এনেকৈ কৰি অকণমান তেল সানি পেলাই ইয়াতে দি দিম একেলগে হৈ যাব গোটেইখিনি তাৰপিছত এতিয়া মই এইখন অভেনত দি দিম 1 ঘণ্টাৰ কাৰণে এয়া হ'ল মাইৰাৰ টেবুল চকী আৰু লগতে দুখন চকীৰ কাৰণে পুতলাটোকো বহাই লৈছে মাইৰা হেপী আৰু মাখানা খাই আছে আপোনালোককো দেখুৱাইছে একদম মাখানা খোৱা হেপী বাবা এতিয়া খোৱা বহা পঢ়া চব ইয়াতে কৰিবা দেই মুনু ঠিক আছে হিপিকো খুৱাই দিছে হেপী একদম পুৰা ভাল লাগিছে দেই এইটো কামৰ বস্তু আহিলে আমি এয়া গাৰ্লিক ব্ৰেড আৰু এয়া আমাৰ চিকেন ৰেডি এতিয়া ডিনাৰ কৰোঁ মাইৰাৰ ডিনাৰ হৈ গ'ল